Hello friends, আজি আপোনালোকক লৈ আহিছো আমি MnM লেন্সেছলে আৰু আপোনালোকক আজি দেখাম আমি কেনেকৈ এখন RX100 বাইক আমি বনাও আসলে আমি RX100 অকল RX100 বাইকে নবনাও আমি সব বাইকে বনাও KTM পৰা লৈ পেলাই বুলেটৰ পৰা লৈ পেলাই যিয়ে বাইক থাকক স্কুটাৰ পৰা লৈ পেলাই মপেডৰ পৰা লৈ পেলাই যিমানে টু হুইলাৰ থাকক যি থাকক আমি চেষ্টা কৰিম সেইখন বনাই দিবৰ কাৰণে কিন্তু বৰ্তমান ইণ্ডিয়ান বাইকছৰ ভিতৰত আমি সব বনাও যি বাইক আছে ইণ্ডিয়ান বাইক সব বনাও এভৰিথিং আজি আপোনালোকক আমি দেখাম আমি কেনেকৈ এখন RX100 বাইক যেনেকৈ ডিলাৰ থাকে এখন RX100 বাইক বহুত বছৰে হৈ গ'ল চাগে বহুত মানে পুৰণা মানুহখিনিয়ে দেখিছে চাগে RX100 বাইকবিলাক কেনেকৈ ডিলাৰ থাকে নতুন বাইকবিলাক যিবিলাক নতুন RX100 হয় ডিলাৰত কেনেকৈ থাকে কি কণ্ডিশ্যনত থাকে সেইটো সেম কণ্ডিশ্যনেৰে আপোনাৰ যিমানে মামৰ খোৱা বাইক এখন আনক আমি সেম কণ্ডিশ্যনেৰে আপোনাক উলিয়াই দিম আপোনালোকক আগৰ ভিডিঅ'বিলাকতো দেখাইছিলোঁ আমি কেনেকৈ RX100 বাইক বনাওঁ কিন্তু তাৰপিছতো এইটো ভিডিঅ'ত আৰু অলপ স্পেচিয়েলকৈ দেখাম কেনেকৈ এখন RX100 বাইক লেজেণ্ডাৰী বনে এখন KTM 390 ৰখাই থ'লে আৰু এখন RX100 ৰখাই থ'লে এই দুখনৰ ভিতৰত মানুহে কোনখন বেছি মন কৰিব এতিয়া ফাৰ্ষ্ট কথাটো সেইটো আমি কেলে RX100 বাইক বনাওঁ আৰু কেলে RX100 বাইক এখন লেজেণ্ডাৰী বাইক হয় আৰু এতিয়ালৈকে আছে আৰু ভৱিষ্যতলৈকে থাকি যাব লেজেণ্ডাৰী আৰু আমি আজি যিখন RX100 বনাম সেইখন গান মেটেল কালাৰ হ'ব কাৰণ স্পেচিয়েল হ'ব গোলাঘাটৰ এজন মানে মোৰ লগৰ নিচিনা মোৰ ভাইটি হয় আচলতে স্বামী তাৰ নামটো হ'ল স্বামী থাকে বেঙেনা খোৱাত তাৰ বাইকখন বিশ্বাসত দিছে মোক বনাবৰ কাৰণে আৰু চবতকৈ চালিয়া বাইক আজিলৈকে মিনিমাম 20 to 25 বাইকছ বনালোঁ এতিয়ালৈকে RX100 অকল RX100 20 to 25 বাইকছ এতিয়ালৈকে বনালোঁ কিন্তু এটাও ভিডিঅ' বৰ ভালকৈ এটা ভিডিঅ' নাই দিয়া এই ভিডিঅ'টোত অলপ চেষ্টা কৰিছোঁ অলপ ভালকৈ দিবলৈ সেইকাৰণে গাইজ যদি এই ভিডিঅ'টো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইবো কৰিব কিন্তু তেতিয়াও কৈছোঁ আৰু নহ'লে এইটো নকৰিব চাগে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চাই পেলাই পাহৰিও যাব পাৰে কেতিয়াবাকৈ ঠিক আছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এইখন কি হয় বাৰু আপোনালোকে কি হয় বুলি ভাবিছে এখন বাইকটো এতিয়ালৈকে নহয় বাৰু বাইক বুলি ক'ব নোৱাৰে কিন্তু কিবা এটা ফ্ৰেম হয় কিন্তু এইখন হ'ল RX100ৰ ফ্ৰেম আৰু আমি বনাবলৈ গৈ আছোঁ এখন RX100 বাইকখন বনোৱাৰ আগতে আমি এইবোৰ চেচিছ চুইং আৰ্ম এইটো ফুট ৰেষ্ট এইবিলাক চব আমি চাফা কৰি তাত আমি পেইণ্ট মাৰিম এতিয়া
Shut up and sit down. The above RX-100 party is thrown by Sami for his legendary gunmetal RX-100. Thank you.